থাকোঁতে এনেদৰে হঠাৎ বৰষুণ আৰু বতাহ আহি গ'ল, তো ধৰিব নোৱাৰিলোঁ। কামবিলাক হ'ল কাৰণ আমাৰ ৰিগ মুভ হৈছিলে। মৰ্ণিং আৰু এতিয়া বাজিছে 3টা বজাত উঠি মেলি দেখিছে ফিল্ডখন নিজান হৈ আছে আৰু মানে আমাৰ ৰিগ মুভ হৈছিলে, গতিকে সৰু সুৰা যিবিলাক কাম আছিলে সৰু সুৰা মানে প্ৰায় হৈ গ'ল। আমাৰ ৰিগটো পাছফালে দেখিছে আমাৰ ৰিগটো আপ হৈ গ'ল। এতিয়া মাছ ফ্ল'ৰ আপ হ'বলৈ বাকী আছে, গতিকে ঠাণ্ডা বতাহো মাৰি আছে। এতিয়া কাম কৰা নাই, সেইকাৰণে হেলমেটটো খুলি থৈছোঁ বাৰু, সেইটো আপোনালোকে নধৰিব। আৰু আজি কিনো পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ। এই কি বুলি ক'ম, ৰাতিপুৱা হ'ল 4টা বাজিব হৈছে, গতিকে ৰিগটোৰ আমাৰ সামগ্ৰিক পৰিৱেশটো অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া হৈছে 4টা বাজিব হ'ল। এয়া আমাৰ মানে মাছ আপ হৈ গ'ল, এতিয়া ফ্ল'ৰ আপ হ'বলৈ বাকী আছে। মানে কি হৈছে, লাইট চাইটবিলাক অফ হৈ আছে, তো সেইকাৰণে আন্ধাৰ হৈছে। আৰু এতিয়া ইলেক্ট্ৰিচিয়ানৰ কাম বাকী আছে বাৰু, তো অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। এয়া ওপৰতো আন্ধাৰ হৈ আছে পূৰা, এইফালে দেখিছে পূৰা লাইটৰ পোহৰ অলপ আহি লৈছোঁ। আন্ধাৰ হৈছিলোঁ বাকীখিনি। আৰু এইফালে এইটো ডাঙৰকৈ দেখিছে, এইটো মোৰ পাছফালে এইটোৱে আমাৰ ৰিগটো আপ কৰিছিলে মাছ। এয়া দেখিছে কিমান ডাঙৰ জেক হয়, এইটো দেখিছে। লাইটটো অকণমান কভাৰ কৰিছোঁ, তো অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত দেখিছে এইফালে এটা জেক আৰু এইফালে এইটো এটা জেক। চ' এইকেইটাই গোটেই ৰিগটোৰ ৱেইটটো লৈ আপ কৰে। এই ফিল্ডখনত কেইবাটাও লাইভ ৱেল মানে তেল গৈ আছে। তো এইটো আমাৰ নতুন পইণ্টটো, যিটো আমি ড্ৰিলিং কৰি থৈ দিলোঁ। এতিয়ালৈকে পাৰফৰ্মেশ্যন হোৱা নাই, তেল ওলোৱা নাই, মানে উলিয়াব আৰু এইটো হৈছে ইয়াৰ পৰা তেল গৈ আছে, বস্তাই ঢাকি থৈছে। আৰু এইটো হৈছে আমাৰ ৰিগটো, আৰু এইফালে এটা খাট আছে, তো তাৰ পৰাও তেল গৈ আছে। The next day. গুড ইভিনিং গাইজ। কালি ভিডিঅ'টো দেখিলে কেনেকুৱা কি ধৰণৰ কাম কৰিলোঁ, গতিকে কালি সফল সমাপ্তি কৰিব নোৱাৰিলোঁ ভিডিঅ'টো, গতিকে আজি আপোনালোকক যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ। আৰু কি হয়, কালি আমাৰ কামবিলাক হ'ল কাৰণ আমাৰ ৰিগ মুভ হৈছিলে, তো ৰিগটো আপ হ'ল দেখাইছিলোঁ আপোনালোকক। এতিয়া আমাৰ সকলো ইলেক্ট্ৰিচিয়ান মেকানিকৰ কামবিলাক হৈ আছে, আৰু আজি কিনো কাম দিয়ে তাকে চাওঁচোন। আৰু আজি আমাৰ লাষ্ট ডিউটি। চ' এইফালে দেখিছোঁ পূৰা পেকিং কৰি মেলি ৰেডি, বেড কভাৰ চেট কভাৰ নাই, পেকিং কৰি সেই ওপৰত বেগ চেগ তুলি থৈছোঁ। তেওঁলোকে আহিব কাৰণে ৰুমটো খালী কৰি দিব লাগিব, গতিকে চাই থাকিব আজি ভিডিঅ'টো। পাৰোঁ নে নোৱাৰোঁ ভিডিঅ' কৰিবলৈ সেয়াও নাজানো, যদি সময় সুবিধা পাওঁ তেতিয়াহে আপোনালোকক দেখাওঁ। আৰু কিনো ক'ম, আপোনালোকে আৰু বহুত কমেণ্ট কৰিছে, সেই কমেণ্টবিলাকৰ উত্তৰ বা ৰিপ্লাই মই ঘৰত গৈ দিবলৈ চেষ্টা কৰিম। যদি মানে দিমেই আপোনালোকক, সেইটো চিন্তা নকৰিব। বহুতে সুধি আছে, বহুত বিভিন্ন ধৰণৰ কমেণ্ট আহি আছে, সেইকাৰণে। আৰু আপোনালোকে যেনেকৈ মৰম ভাল পোৱাবিলাক দি গৈ আছে, আগলৈও এনেকৈ দি গৈ থাকিব বুলি ভাবিছোঁ, আশা কৰিছোঁ। আৰু এনেকৈ আপোনালোকে মৰম ভাল পোৱাবিলাক দিলেহে মই ভিডিঅ'বিলাক বনাই গৈ থাকিবলৈ ভাল লাগিব। কাৰণ কোনেও যদি নাচায়, কোনেও যদি হেৰি নকৰে, তেতিয়া মই কিনো বনাই থাকিম। হ'লেও বহুতে
জানিব বিচাৰে যে এটা ড্ৰিলিং ৰিগত কেনেকৈ সোমাব পাৰি, কেনেকৈ কি কৰিব পাৰি, কেনেকুৱা ধৰণৰ প্ৰচেছ, সেইবিলাক বহুতে জানিব বিচাৰে, বহুতে কৰিব বিচাৰে। সেইকাৰণে ভিডিঅ'বিলাক বনাই গৈ থাকোঁ আৰু ঘূৰি বনাইছোঁ আৰু তো বেছি দেৰি নাই, গোটেই 12 ঘণ্টা থিয় হৈ থাকিব লাগিব। সেইকাৰণে ৰুমত থাকিলেও প্ৰায় বিচনাতে পৰি দিওঁ আৰু তো আপোনালোকে বেয়া চাই নাপাব। আৰু কি হয়, মই এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনাই গম পাইছোঁ যে অসমত কিমান কৰ্মবিমুখ ল'ৰা হওক বা ছোৱালীয়ে হওক, কিমান কৰ্মবিমুখ আছে, সেইটো মই কিন্তু ভালকৈ উপলব্ধি কৰিব পাৰিছোঁ। কাৰণ ইমান কমেণ্ট আহে, দাদা কাম এটা উলিয়াই দিয়ক না, হেল্প কৰি দিয়ক না, কি কয় মোক কাম এটা দিয়ক না, এনেকুৱা ধৰণৰ বহুত কমেণ্ট আহে, বহুত। তেতিয়া মোৰ বেয়াও লাগে। কিনো কৰিব, মইতো মালিক নহয় ভৰাই দিবলৈ, মই কোনোবা হেৰি নহয়, মেনেজাৰ নহয়, কিবা হেৰি নহয়, জাষ্ট আপোনালোকক ইনফৰমেশ্যন দিবলৈহে চেষ্টা কৰোঁ। কিন্তু সেইবিলাক কমেণ্টবিলাক দেখি এনেকুৱা লাগে মই আনি এতিয়াই সুমিয়াই দিম, এনেকৈ এতিয়া কাম এটা দি দিম, তেনেকুৱা ধৰণৰ লাগে। কিন্তু কি কৰিব, সেইবিলাক মোৰ হাতত নাই। সেইকাৰণে অকল বাটটোহে আপোনালোকক দেখাই দিব পাৰিম যে ক'ত কেনেকৈ গ'লে সুবিধা হয়, ক'ত কেনেকৈ বায়'ডাটা দিবলৈ, কেনেকুৱা ধৰণৰ বায়'ডাটা দিবলৈ, সেইবিলাকে আপোনালোকক দেখাই দিব পাৰিম। কাৰণ মই প্ৰেক্টিকেলি পাইছোঁ কেনেকুৱা ধৰণৰ কি। তো গতিকে সেইটোৱে আৰু মই কোনো চাকৰি দিব পৰা, কিবা হেৰি দিব পৰা মোৰ ক্ষমতা নাই। যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰি দিব পাৰিম বাৰু। তো চাই থাকিব ভিডিঅ'টো। আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে, ভিডিঅ'বিলাক চাইছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়া আপোনালোকে সকলোতকৈ আগত মোৰ ভিডিঅ' আপলোড দিলে নটিফিকেশ্যনবিলাক পাই থাকিব। আৰু সেয়াই আৰু লাইক কৰি দিব যদি ভিডিঅ'টো ভাল লাগে, আৰু শ্বেয়াৰ কৰি দিব। আৰু কোনোবাই যদি এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বিচাৰি আছে, গতিকে চাই থাকক দে কি কয়। আৰু এতিয়া ওলাম ডিউটিলৈ, তাৰপিছত কামৰ ভিডিঅ', কামৰ কি বিষয়ে কি বাৰু দেখাবলৈ চেষ্টা কৰিম। চাই থাকক ভিডিঅ'টো আপোনালোকে। A few moments later. আমাৰ প্ৰায় নতুন অইল নতুন খনন কাৰ্য কৰিবলৈ সকলোখিনি ৰেডি হৈ গৈছে। আৰু যিখিনি বস্তু এতিয়া ফ্ল'ৰত লাগিব এই ওপৰত, তো সেইবিলাক বস্তু আমি ৰেডি কৰি আছোঁ। আৰু आगे बारिश पूरा दे रहा है, देखो पूरा बारिश आ गया, बारिश का मौसम। আৰু এনেদৰে আমি সকলোৱে মিলি কাম কৰি থাকোঁতে হঠাতে বহুত ডাঙৰ বতাহ আৰু বৰষুণ আহি গ'ল। আমি তত ধৰিবই নোৱাৰিলোঁ। অলপ আশ্ৰয় ল'বলৈ চেষ্টা কৰিলোঁ। ধাৰাসাৰ বৰষুণ চাওকচোন। A few moments later. আৰু এয়া দেখিছে, আকৌ নতুন খনন কাৰ্য কৰিবৰ কাৰণে আমি আকৌ ৰেডি হৈছোঁ। তো ভিডিঅ'টো চাই আজি কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে, এনেকৈ মৰম দি যাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। জয় অসম। লগ পাম অন্য এটা ভিডিঅ'ত।